হেল্ল বন্ধু অকল আপোনালোকে যদি দিল্লীলৈ কিবা কামত আহিব লগা প্লেনিং কৰি আছে তেতিয়াহলে আপোনালোকে এই ভিডিওটো স্কিপ নকৰাকে ভিডিওটো কমপ্লিটলি চাব কাৰণ মই ইয়াৰ আপোনালোকক জনাম দিল্লীত আপুনি কেনেকৈ বাচিব পাৰিব আৰু কেনেকৈ কেনেকৈ আপুনি পইচা বচাব পাৰিব মই আপোনালোকক চাৰিটা পইণ্ট ক'ম এই চাৰিটা পইণ্ট মই নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা আপোনালোকক জনাব খুজিছোঁ এক নম্বৰ কথা আপোনাৰ যদি দিল্লীত কোনোবা চিনাকি আছে দাদা আছে লগৰ আছে বা ৰিলেটিভ আছে আপুনি ইহঁতক এটা খবৰ লৈ মেলি এই জেগাটোৰ বিষয়ে এটা মানে বেছিক নলেজ খবৰ এটা লৈ ল'ব দিব যাতে আপোনাৰ এইটো জেগাত যদি থাকিব লগা হয় এইটো জেগাত থকা খৰচা আৰু তাত ট্ৰেইন কিমান তাত পিজি কিমান সেইটো দাম যদি আপোনালোকে গম পায় তেতিয়াহ'লে আপোনাৰ ইয়ালৈ অহাৰ আগতে বাজেট মান্থলি বাজেট বা আপুনি কিমান দিনৰ কাৰণে আহে তাৰ বাজেট এটা বেছিক আপুনি ৰাফলি বনাব পৰাৰ সুবিধা এটা পাব দুই নম্বৰ কথা হ'ল আপুনি যদি ইয়ালৈকে আহে তেতিয়াহ'লে আপুনি ভাবিল আপোনাৰ কাম যোনদিনাখনৰ পৰা হ'ব তাৰ পৰা এটলিষ্ট তিনিদিনমান আগতে আহিব আহিলে আপোনাৰ কাৰণে ভাল হ'ব তেতিয়া আপুনি সেইটো জেগাত নিজে গৈ মেলি সেইটো জেগাত পি জি কিমান দাম বা ৰেণ্ট কিমান দাম সেইটো নিজে ঘূৰা পইচা কৰাটো বহুত ভাল আপোনাৰ কাৰণে ভাল হ'ব কাৰণ ইয়াতে আপোনাক থকুৱা চান্স বহুত থাকে আপুনি এটা পি জিত ভাবিলে ইয়াতে 8,000 কিন্তু সেইটো ছাইডত ক'ৰবাত 6,000 হ'ব পাৰে ক'ৰবাত 8,000 হ'ব পাৰে তো সেইটো কাৰণে তাকো আপুনি বাচিবৰ কাৰণে আপুনি অলপ দুইদিনমান এটলিষ্ট সময় লগাই মেলি সুধা পইচা কৰাটো বহুত ভাল নহ'লে আপোনাৰ বহুত বেয়া লাগিব পাছত যে আপুনি চেম ফেচিলিটিৰ কাৰণে 10,000 পে কৰি আছে আৰু কোনোবা চেম ফেচিলিটিৰ কাৰণে কোনোবা 8,000 পে কৰি আছে তো সেইটো কাৰণে আপুনি এইটো ক্ষেত্ৰত বহুত সাৱধান হ'ব আৰু দুই ছেকেণ্ড নম্বৰ পইণ্টটো ইগনোৰ নকৰিব তিনি নম্বৰ পইণ্ট আপোনাৰ নিজৰ প্ৰায়ৰিটিজ আৰু নিজৰ কি সুবিধা কি অসুবিধা আপোনাক লাগে এইটো আপুনি আপুনি ডিচাইড কৰিব আৰু আপুনি ডিচাইড কৰিব পাৰিব যে আপুনি পি জিত থাকেনে ৰেণ্টত বা ফ্লেটত থাকেনে তো ৰেণ্টত থকা আৰু পি জিত থকা নিজৰ নিজৰ এডভান্টেজো আছে ডিছএডভান্টেজো আছে চাৰি নম্বৰ পইণ্টটোত মই এইটোৱে ডিছকাছ কৰিম যে সেই দুটাৰ মাজত এডভান্টেজ আৰু ডিছএডভান্টেজটো কি মই পি জিৰ যদি কথা ক'ব যাওঁ পি জিৰ এডভান্টেজটো সেইটোৱে যে আপুনি একো খানা বনাব নালাগে ব্ৰেকফাষ্ট ইয়াতে দিব লগতে আৰু লাঞ্চ দিব আৰু ডিনাৰ দিব তো আপুনি বনাই খাব নালাগে কিন্তু ডিছএডভান্টেজটো সেইটো যে আপুনি খানা চইচ ক'ব নোৱাৰিব আপোনাক মাছালা পূৰা ভৰ্তি কৰা খানা দিব যোনটো হজম নহয় আমাৰ অসমৰ মানুহৰ কাৰণে স্পেচিয়েলি তাৰপিছত পানীত অলপ গোন্ধ এটা আহিব ইয়াত যোনটো চাপ্লাই পানী অলপ পাছলৈ এইটো এডজাষ্ট হৈ যাব তাৰপিছতে আৰু এটা সাৱধান হ'ব পি জিত ইয়াতে আপোনাৰ ছয় মাহৰ কণ্ট্ৰেক্ট ইয়াতে মানে কৰাই লৈ মেলি আপোনাক ফচাব খুজিব তো আপুনি কেতিয়াও নক'ব যে আপুনি ছয় মাহৰ কাৰণে আহিছে বা আপুনি এক বছৰৰ কাৰণে আহিছে আপুনি যিমান পাৰে কমাই ক'ব মানে দুইমাহমান ক'ব পাৰি আৰু মানে আপুনি টু মানৰ কাৰণে অকল থাকিম বুলি ক'ব তেতিয়া আপুনি দুইমাহমান থাকি মেলি যদি ওচৰত আৰু যদি ভাল পাই যায় তেতিয়াহ'লে আপুনি তাতে শ্বিফ্ট কৰিব পাৰিব নহ'লে আপোনাক চিকিউৰিটি মানিটো ফচাই থৈ দিব আৰু ছয়মাহ থকা ছয়মাহ কমপ্লিট হোৱাৰ পাছতে আপোনাক চিকিউৰিটি মানি ঘূৰাই দিব বুলি ক'ব এইটো আৰু পি জিত আৰু এটা ডিছএডভান্টেজ আছে আপোনাৰ ইয়াত কমপ্লিটলি ভেজ খানা দিব তো আপুনি এটা আন্দাও নচিব নহ'ব তো আপুনি যদি নন ভেজ খানা খাব আছে তেতিয়াহ'লে আপুনি বাহিৰত এক্সট্ৰাকৈ নিজৰ পকেটৰ পৰা খৰচ কৰি খাবলগীয়া হ'ব আৰু যদি ৰেণ্টৰ কথা বা ফ্লেটৰ কথা যদি ক'ব খোজোঁ ইয়াতে তেতিয়াহ'লে ফ্লেটৰ অলপ এক্সপেঞ্চেছটো বেছি হ'ব কাৰণ যোনটো পি জিৰ দাম আপোনাৰ এনেকুৱা 8,000ৰ পৰা ষ্টাৰ্ট হয় আৰু 12,000-13,000লৈকে যায় একৰ্ডিং টু ফেচিলিটি যদি এ চি লাগে অলপ এনেকুৱা আপ ডাউন হয় আৰু কিন্তু ৰেণ্টত আপোনাৰ এনেকুৱা 8,000ৰ পৰা ষ্টাৰ্টিং হ'ব 12K-13K লৈকে যায় ওৱান আৰ কেৰ কথা কৈছোঁ মই ওৱান বি এছ কে আৰু অলপ বেছি হ'ব এইটো বাৰু জেগা লৈ মেলি আপ ডাউন হয় অলপ কিন্তু এডভান্টেজটো সেইটোৱে আপুনি যি বনাব মন যায় সেইটোৱে বনাই খাব পাৰিব আপুনি ঘৰৰ খাদ্য যদি বিচাৰে ঘৰৰ খাদ্যও বনাই খাব পাৰিব আৰু ডিছএডভান্টেজটো সেইটো যে আপুনি নিজৰ কামটোৰ লগতে আপুনি খানা বনাবৰ কাৰণেও সময় ওলাব লাগিব আৰু আপোনাৰ ডেইলি বজাৰ হ'ব লাগিব আৰু আমাৰ আপোনাৰ অলপ খৰচাটো বেছি হ'ব পাৰে গতিকে এই চাৰিটা পইণ্ট আপোনালোকে মনত ৰাখিব আৰু ঠগন খোৱাৰ পৰা বাচিব বুলি মোৰ আশা ৰাখিম ধন্যবাদ।